মানে পরিবর্তনৰ এটা যাত্ৰা আৰু এই পৰিবৰ্তনৰ যেটো যাত্ৰা এটো কেবাদিন আগতে আৰম্ভ হৈছে আৰু এটো অন্ত পৰিবৰ্তন আছে ইউপিপিএল দলে এটা সমমৰ্যাদা সম অধিকাৰ প্ৰদান কৰাৰ কাৰণে সকলো জাতি জনগোষ্ঠীক বিপিএফ হাগ্ৰামা মহিলাৰিয়ে কৰা ভয় পিটৰ পৰা উদ্ধাৰ কৰিবলৈ এটা ইউপিপিএল নামি পৰিছে যোৱা 17 বছৰৰ হাগ্ৰামা মহিলাৰিয়ে বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহবিলাকক ভয় ভীত কৰি দাবী ধমকি দি বিভিন্ন পন্থাৰে দমন কৰি আহিছে শোষণ কৰি আহিছে ঠক প্ৰবঞ্চনা কৰি আহিছে বঞ্চিত লাঞ্চিত কৰি আহিছে আৰু আজি ইয়াৰ পৰা সকলো মানুহকে উদ্ধাৰ কৰি এটা সুন্দৰ এটা গণতান্ত্ৰিক বাতাবৰণত বিটিআৰ অঞ্চলত সকলো জাতি জনগোষ্ঠী সমমৰ্যাদা সম অধিকাৰ লৈ জীয়াই থাকিব পাৰে ইয়াৰ কাৰণে ইউপিপিএল দলে এটা জাগৰণ আৰম্ভ কৰিছে মই নাম চাইকো কৈছো মই ইতিমধ্যে কৈছো যে স্বাধীনতাৰ কালত আমাৰ জীৱনত ইমান বিশাল বাইক ৰেলি আমি দেখিবলৈ পোৱা নাছিলো আৰু বিটিআৰৰ যে পৰিৱৰ্তন অৱশ্যম্ভাৱী এই কথাটো আজি সম্পূৰ্ণৰূপে প্ৰতিমান কৰি বিটিআর বাখির বাবে প্রমোদ বড়র প্রথমটো গ্যারান্টি প্রতিটো দফায় রূপায়ণ হব বিটিআর চুক্তির বহুদিনিয়া দাবি পূরণ হব সকলো জাতি জনগোষ্ঠীর বিটিআর লৈ আহিব শান্তি সমতা আর প্রগতি মরমর বিটিআর বাখি এয়া প্রমোদ বড়র গ্যারান্টি ট্রেক্টরের সিনত ভোট দি ইউপিপিএলক জয়যুক্ত করক পরিবর্তন দরকার।